নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজি ভিডিঅ'ত আপোনালোকক জনাম কিদৰে আপোনালোকে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগত খালি হোৱা পদসমূহ পূৰণৰ কাৰণে অনলাইন আবেদন কৰিব ভিডিঅ'টোত আপোনালোকক স্টেপ বাই স্টেপ অনলাইন এপ্লাই কৰাৰ সম্পূৰ্ণ প্ৰচেছটো দেখুৱাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব মই প্ৰায় এনেকুৱা ধৰণৰ ভিডিঅ' মোৰ চেনেলত আপলোড কৰি থাকো গতিকে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে আপোনালোকে পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেন্ট আসামৰ অফিচিয়েল ৱেবসাইটটোলৈ আহিব লাগিব ৱেবসাইটটোৰ লিংক মই আপোনালোকক ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈও আপোনালোকে ৱেবসাইটটো এক্সেছ কৰি ল'ব পাৰিব ইয়াত আপোনালোকে এটা অপচন দেখিবলৈ পাইছে অনলাইন এপ্লিকেশন সাবমিশন এই অপচনটোত আপোনালোকে ক্লিক কৰিব ওকে কৰিব এতিয়া আপোনালোকে অন্য এখন পেজ দেখিবলৈ পাইছে ইয়াতে পোষ্টসমূহৰ সম্পূৰ্ণ ডিটেইলছ দিয়া আছে কোনটো পদৰ বিপৰীতে কিমান খালি পদ আছে গোটেইখিনি ডিটেইলছ ইয়াত আপোনালোকে দেখিবলৈ পাই আছে ওপৰলৈ আহিব ওপৰত আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেচন কৰিব লাগিব মনত ৰাখিব অনলাইন এপ্লিকেশনৰ অন্তিম তাৰিখ হৈছে 17 ছেপ্টেম্বৰ 2020 যদি আপোনালোকে এতিয়ালৈকে এপ্লাই কৰা নাই তেনেহলে এই ভিডিঅ'টো চাই আপোনালোকে সহজতে এপ্লাই কৰিব পাৰিব এতিয়া আমি ৰেজিষ্ট্ৰেচন অপচনটোত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ ওলাই পৰিছে ইয়াতে লিখা আছে সাইন আপ ফৰ্ম সাইন আপ কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব লাগিব মনত ৰাখিব ৰঙা ষ্টাৰ মাৰ্কৰ ফিল্ড বিলাক মেন্ডেটৰী হয় এইখিনি আপোনালোকে কম্পালসৰি ফিল আপ কৰিবই লাগিব ঠিক আছে প্ৰথমতে আপোনালোকে ফাৰ্স্ট নেম দিব মিডল নেম দিব লাষ্ট নেম দিব মোবাইল নম্বৰ দিব ফাদাৰ্স নেম দিব মাদাৰ্স নেম দিব ইমেইল আইডি দিব ডেট অফ বাৰ্থ দিব জেন্ডাৰ সিলেক্ট কৰিব ৰিলিজন সিলেক্ট কৰিব নেশনালিটি সিলেক্ট কৰিব কাষ্ট সিলেক্ট কৰিব তাৰ পিছত আপোনালোকে ডিফাৰেন্টলি এবেল্ড হয় নে নহয় এটো সিলেক্ট কৰিব ক্যাটেগৰি অফ পিডব্লিউডি সিলেক্ট কৰিব তাৰ পিছত ইয়াত দিয়া আছে আৰ ইউ ওয়াৰ্কিং এজ এ কন্ট্ৰাকচুৱেল ক্যাজুৱেল এমপ্লয়ি অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেন্ট ডিপাৰ্টমেন্ট আপোনালোকে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগত আগৰ পৰা কন্ট্ৰাকচুৱেল হিচাপে কাম কৰি আছিল নেকি ইয়াতে আপোনালোকে সিলেক্ট কৰিব পাৰিব যদি আছে ইয়েস কৰিব যদি নাই তেনেহলে নো কৰিব তাৰ পিছত আপুনি ইডব্লিউএছ সেকশনৰ ভিতৰত পৰে নেকি যদি পৰে ইয়েস কৰিব যদি নপৰে নো অপচনত ক্লিক কৰিব এক্স সাৰ্ভিসমেন অপচনটো যদি আপুনি এক্স সাৰ্ভিসমেন হয় ইয়েস কৰিব যদি নহয় নো কৰিব ইয়াতে আছে আৰ ইউ এন এমপ্লয়ি অফ গভৰ্নমেন্ট পিএছইউজ অটোনমাস বডিজ ইয়াতে যদি আপোনালোকে হয় তেনেহলে ইয়েস সিলেক্ট কৰিব আৰু যদি নহয় তেনেহলে নো সিলেক্ট কৰিব তাৰ পিছত আপোনালোকে সাবমিট অপচনটোত ক্লিক কৰিব মই এই ফৰ্মখন ফিল আপ কৰি লৈছো মই সম্পূৰ্ণৰূপে ফৰ্মখন ফিল আপ কৰি লৈছো এতিয়া আমি সাবমিট অপচনটোত ক্লিক কৰিম ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াত দেখুৱাইছে যে আপোনালোকে যদি কনফাৰ্ম হয় তেতিয়া হলে সাবমিট কৰিব কাৰণ এবাৰ ৰেজিষ্ট্ৰেচন হোৱাৰ পিছত আপোনালোকৰ ডাটাখিনি আপোনালোকে পিছত মডিফাই কৰিব নোৱাৰিব মই সিওৰ আছো গতিকে মই ইয়েস অপচনটোত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ সাইন আপ প্ৰসেছটো কমপ্লিট হৈ গৈছে তলত আপোনালোকে এটা ৰেজিষ্ট্ৰেচন নম্বৰ দেখিবলৈ পাব এই নম্বৰটো আপোনালোকে কপি কৰি লব নতুবা কৰবাত লিখি ৰাখিব কাৰণ লগইন কৰাৰ সময়ত আপোনালোকক এই নম্বৰটোৰ প্ৰয়োজন হ'ব এতিয়া আমি লগইন অপচনটোত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে লগইন পেজখন খুল খাই গৈছে ইয়াতে আপোনালোকৰ যেটো ৰেজিষ্ট্ৰেচন নম্বৰ আছিল সেই নম্বৰটো ইয়াত দিব তাৰ পিছত ইয়াত তলত ডেট অফ বাৰ্থ দিব ক্যাপচা টাইপ কৰিব তাৰ পিছত আপোনালোকে লগইন অপচনটোত ক্লিক কৰি দিব মই এইখিনি কৰি লৈছো মই গোটেইখিনি লগইন ডিটেইলছ ফিল কৰি লৈছো এতিয়া আমি লগইন অপচনটোত ক্লিক কৰিম এতিয়া আপোনালোকে এখন নতুন পেজ দেখিবলৈ পাইছে ইয়াতে লেফট সাইডে আপোনালোকৰ গোটেই ডিটেইলছ খিনি থাকিব ৰেজিষ্ট্ৰেচন নম্বৰ ইমেইল আইডি মোবাইল নম্বৰ ডেট অফ বাৰ্থ জেন্ডাৰ কাষ্ট গোটেই ডিটেইলছ খিনি ইয়াত ওলাই থাকিব ইয়াতে ৰাইট সাইডে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে গোটেই এপ্লিকেশন স্ট্যাটাস খিনি ইনকমপ্লিট দেখুৱাই আছে এটো কমপ্লিট কৰিবলৈ হলে সাইডত যেটো একশন অপচনটো দিয়া আছে ইয়াতে আমি ক্লিক কৰিম ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ খুল খাই গৈছে আপডেট পাৰ্সনেল ইনফৰমেশন ইয়াতে আপোনালোকে আপোনালোকৰ পাৰ্সনেল ইনফৰমেশন আৰু এড্ৰেছটো আপডেট কৰিব লাগিব প্ৰথমতে ইয়াতে আপোনালোকৰ নাম দিব লাগিব নামটো আগৰ পৰা শো হৈ থাকিব ফাদাৰ্স নেম শো হৈ থাকিব মাদাৰ্স নেম আগৰ পৰা শো হৈ থাকিব ইয়াতে আপোনালোকে এমপ্লয়মেন্ট এক্সচেঞ্জৰ নম্বৰটো দিব তললৈকে আহিব এড্ৰেছ দিব ভিলেজ পোষ্ট অফিস পুলিশ স্টেশন পিন নম্বৰ ডিস্ট্ৰিক্ট এই গোটেইখিনি আপোনালোকে ইয়াত এন্টাৰ কৰিব তাৰ পিছত যদি আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছ সেম হয় তেনেহলে এই বক্সটো আপোনালোকে চেক কৰি দিব তেতিয়া আপোনালোকৰ প্ৰেজেন্ট এড্ৰেছটো অটোমেটিক ফিল হৈ যাব মই এখিনি কৰি লৈছো তাৰ পিছত তললৈ আহিলে আপোনালোকে দেখিবলৈ পাব ইয়াত দিয়া আছে এডুকেশনাল ইনফৰমেশন ইয়াত আপোনালোকে আপোনালোকৰ এডুকেশনাল ইনফৰমেশন খিনি দিব লাগিব প্ৰথমতে আছে আপোনালোকৰ ষ্ট্ৰীম কোৰ্স ইয়াতে আপোনালোকে কোন ষ্ট্ৰীমৰ হয় আৰ্টস কমাৰ্স সায়েন্স আপোনালোকে সিলেক্ট কৰিব নেম অফ ব্যাচেলৰ ডিগ্ৰী আপোনাৰ যেটো ডিগ্ৰী কৰিছে হেতুৰ নামটো ইয়াত দিব তাৰ পিছত আপোনালোকৰ নেম অফ কলেজ ইনষ্টিটিউশন
আপোনালোকৰ কলেজ বা ইনষ্টিটিউট খনৰ নাম দিব নেম অফ দা ইউনিভাৰ্সিটি কোন ইউনিভাৰ্সিটিৰ আন্ডাৰত আপোনালোকৰ গ্ৰেজুৱেচন কমপ্লিট হৈছে এটো ইয়াত দিব তাৰ পিছত ডিউৰেচন দিব ইয়াৰ অফ পাসিং দিব আৰু পার্সেন্টেজ দি কিনি সেভ এন্ড নেক্সট অপশনটোত ক্লিক কৰিব মই এখিনিও ফিল আপ কৰি লৈছো ইয়াতে মই গোটেইখিনি ডাটা ফিল কৰি লৈছো এতিয়া আমি সেভ এন্ড নেক্সট অপশনটোত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে প্ৰথম যেটো অপশন আছিল এটো আপোনালোকৰ কমপ্লিট দেখাইছে ইয়াতে ৰাইট চিন দিয়া আছে গতিকে এনেদৰে আমি বাকি কেটা অপশনো কমপ্লিট কৰিব লাগিব দুই নম্বৰ অপশনটো আছে ডকুমেন্ট আপলোড এই অপশনটোতো আমি ইয়াতে ক্লিক কৰি কিনি ডকুমেন্টছ খিনি আপলোড কৰিম ইয়াত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে ডকুমেন্ট আপলোড পেজখন ইয়াত আপোনালোকে আপোনালোকৰ ডকুমেন্ট খিনি আপলোড কৰিব লাগিব ইয়াতে লিখা আছে আপলোড পাসপোর্ট সাইজ ফটোগ্ৰাফ সিগনেচাৰ এন্ড আদাৰ ডকুমেন্ট ইয়াতে আমি গোটেইখিনি ডকুমেন্ট আপলোড কৰিব লাগিব প্ৰথমতে ইয়াতে আমি সিলেক্ট কৰিম ইয়াতে প্ৰথম অপশনত আছে ৰিসেন্ট পাসপোর্ট ফটো এই অপশনটো আমি সিলেক্ট কৰি লৈছো তাৰ পিছত ইয়াতে চুজ ফাইল অপশনটোত গৈ আমি পাসপোর্ট সাইজ ফটোখন সিলেক্ট কৰিম মই ইয়াত কৰি লৈছো তাৰ পিছত আমি সাবমিট অপশনটোত ক্লিক কৰিম এতিয়া আপোনালোকে দেখিবলৈ পাইছে মই ফটোখন আপলোড কৰি দিছো ইয়াতে আপোনালোকৰ লিষ্ট অফ ডকুমেন্টছত শো হৈ আছে ৰিসেন্ট পাসপোর্ট সাইজ ফটোখন মই আপলোড কৰি দিছো ইয়াতে ভিউ অপশনত ক্লিক কৰি আপোনালোকে ফটোখন চাব পাৰে আৰু ইয়াতে আপোনালোকৰ ফাইলছ নট আপলোডেড আৰু যিবোৰ ফাইল আপোনালোকে আপলোড কৰা নাই তাৰ লিষ্টখন আপোনালোকে ইয়াত চাব পাৰিব গতিকে মই বাকিখিনি ফটো একে প্ৰক্ৰিয়াৰে আপলোড কৰি লৈছো আপোনালোকেও আপলোড কৰি লব পাৰিব মনত ৰাখিব পাসপোর্ট ফটোখনৰ সাইজ ম্যাক্সিমাম 450 KB হ'ব পাৰিব ডকুমেন্টৰ সাইজ আৰু ৰিজলিউশনৰ ক্ষেত্ৰত গোটেইখিনি ডিটেইলছ আপোনালোকে এডভাৰটাইজমেন্টত পাই যাব বিজ্ঞাপনৰ ওপৰত সম্পূৰ্ণ এক ভিডিও মই বনাইছিলো যদি আপোনালোকে ভিডিওটো চোৱা নাই তেনেহলে আপোনালোকে আই বটন অপশনত ভিডিওটো পাই যাব লগতে কেনেকৈ আপোনালোকে নিজৰ ফটো সিগনেচাৰ বা অন্য ডকুমেন্টৰ সাইজ ৰিসাইজ কৰিব পাৰিব তাৰ ওপৰতো মই এটা ভিডিও আগতে বনাই থৈছো গতিকে সেই ভিডিওটোৰ লিংকও আপোনালোকে আই বটন অপশনটোত পাই যাব বা মই ডেসক্ৰিপচনতো ভিডিও দুটাৰ লিংক আপোনালোকক দি দিম গতিকে মই ইয়াত বাকি থকা ডকুমেন্ট খিনি আপলোড কৰি লৈছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে মই গোটেইখিনি ডকুমেন্ট ইয়াত আপলোড কৰি দিছো ঠিক আছে এনেদৰে আপোনালোকে গোটেইখিনি ডকুমেন্ট ইয়াত আপলোড কৰি দিব তাৰ পিছত আপোনালোকে ইয়াত ক্লিক হিয়াৰ টু প্ৰসিড টু দা নেক্সট ষ্টেপ এই অপশনটোত আপোনালোকে ক্লিক কৰিব এতিয়া আপোনালোকে দেখিবলৈ পাইছে ডকুমেন্ট আপলোড অপশনটো আমাৰ হৈ গৈছে এতিয়া আহিছে ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সি এই অপশনটোত আমি ক্লিক কৰিম ইয়াতে আপোনালোকে ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব লাগিব প্ৰথমতে আছে ইংলিশ ল্যাঙ্গুৱেজ যদি আপোনালোকে ইংলিশটো পঢ়িব পাৰে তেনেহলে ইয়েস কৰিব যদি লিখিব পাৰে তেনেহলে ইয়েস কৰিব যদি নোৱাৰে নো কৰিব আৰু যদি আপোনালোকে ক'ব পাৰে তেনেহলে আপোনালোকে ইয়েস কৰিব আৰু নোৱাৰিলে আপোনালোকে নো কৰিব ঠিক তেনেদৰে অসমীয়া বেংগলী আৰু বড়ো এই তিনিটা ল্যাঙ্গুৱেজও আছে এই গোটেইকেইটা আপোনালোকে ৰিডিং ৰাইটিং আৰু স্পিকিং অপশন কেইটা আপোনালোকে ইয়েস বা নো কৰিব মই কৰি লৈছো ল্যাঙ্গুৱেজ খিনি সিলেক্ট কৰা হোৱাৰ পিছত আপোনালোকে সেভ অপশনটোত ক্লিক কৰিব এতিয়া আপোনালোকে দেখিবলৈ পাইছে ল্যাঙ্গুৱেজ প্ৰফিচিয়েন্সিৰ এপ্লিকেশন ষ্টেটাসটো আপোনালোকৰ কমপ্লিট হৈ গৈছে এতিয়া 4 নম্বৰ অপশনলৈ আহিছো 4 নম্বৰত আছে কম্পিউটাৰ নলেজ ইয়াতে আপোনালোকৰ নেম অফ ডিপ্লোমা দিব লাগিব কম্পিউটাৰ এপ্লিকেশনৰ ডিপ্লোমাখনৰ নামটো ইয়াত দিব লাগিব ইনষ্টিটিউটৰ নাম ইয়াত দিব লাগিব তাৰ পিছত ডিউৰেচন দিব লাগিব বছৰত আৰু ইয়াত আপোনালোকে মাহত দিব ডিউৰেচন তাৰ পিছত ইয়াতে ডেসক্ৰিপচন লিখিব তাৰ পিছত ইয়াত আপোনালোকে ডিপ্লোমাখন আপলোড কৰিব লাগিব মই কৰি লৈছো ইয়াতে মই মোৰ গোটেইখিনি ডিটেইলছ এন্টাৰ কৰিছো এতিয়া আমি সেভ অপশনটোত ক্লিক কৰিম তাৰ পিছত আমি প্ৰসিড টু নেক্সট ষ্টেপ এই অপশনটোত ক্লিক কৰিছো ইয়েস কৰিব এতিয়া আপোনালোকে দেখিছে কম্পিউটাৰ নলেজৰ এপ্লিকেশন ষ্টেটাসটো কমপ্লিট হৈ গৈছে তাৰ পিছত আছে ওয়ার্ক এক্সপেৰিয়েন্স ইনফৰমেশন এই অপশনটোত আপুনি ক্লিক কৰিম ইয়াতে আপোনালোকে ওয়ার্ক এক্সপেৰিয়েন্সৰ পেজখন আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে ওয়ার্ক এক্সপেৰিয়েন্সৰ কাৰণে পেজখন দেখিবলৈ পাইছে যদি আপোনালোকৰ ওয়ার্ক এক্সপেৰিয়েন্স আছে তেনেহলে আপোনালোকে এই অপশনবোৰ ফিল আপ কৰিব আৰু যদি নাই তেনেহলে আপোনালোকে proceed to next step এই অপশনটোত ক্লিক কৰিব মোৰ যেহেতু কোনো ধৰণৰ ওয়ার্ক এক্সপেৰিয়েন্স নাই গতিকে মই proceed to next অপশনত ক্লিক কৰিছো yes কৰিব তাৰ পিছত আহিছে প্ৰেফাৰেন্স অফ পোষ্ট এই অপশনটোত আমি ক্লিক কৰিম ইয়াতে আপোনালোকে পোষ্ট কেটা দেখিবলৈ পাইছে আপোনালোকে ইয়াত নিজৰ প্ৰেফাৰেন্সটো সিলেক্ট কৰি লব পাৰিব মই সিলেক্ট কৰি লৈছো মই ইয়াতে পটখিনিৰ কাৰণে প্ৰেফাৰেন্সটো সিলেক্ট কৰি লৈছো এতিয়া আমি সেভ অপশনটোত ক্লিক কৰিছো আপোনালোকে দেখিবলৈ পাইছে মোৰ গোটেইকেইটা অপশনৰ ক্ষেত্ৰত এপ্লিকেশন ষ্টেটাসটো কমপ্লিট হৈ গৈছে এতিয়া আমি প্ৰিভিউ এপ্লিকেশন এন্ড ফাইনেল সাবমিট অপশনটোত ক্লিক কৰিম ইয়াতে আপোনালোকৰ এপ্লিকেশন ফৰ্মখন আপোনালোকে দেখিবলৈ পাব আপোনালোকে গোটেইখিনি এবাৰ ভালকৈ চেক কৰি লব ঠিক আছে এপ্লিকেশনখন ৰিভিউ কৰাৰ পিছত আপোনালোকে তললৈকে আহিব তলত আহি আপোনালোকে ইয়াত কিছুমান বক্স দেখিবলৈ পাইছে এই বক্স কেইটা আপোনালোকে চেক কৰি দিব তাৰ পিছত আপোনালোকে সাবমিট ইওৰ এপ্লিকেশন এই অপশনটোত ক্লিক কৰিব ওকে কৰিব
এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে আপোনালোকৰ অনলাইন আবেদন সম্পন্ন হৈছে গোটেইকেইটা পোষ্টৰ বিপৰীতে আপোনালোকে একনলেজমেন্ট ফৰ্মখন এই অপচন কেইটাত গৈ ডাউনলোড কৰি ল'ব পাৰিব আৰু লগতে প্ৰিন্ট এপ্লিকেশন ফৰ্ম অপচনটোত গৈ আপোনালোকে আপোনালোকৰ এপ্লিকেশন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব যদি আপোনালোকে ভিডিওটো ভাল পালে তেনহলে লাইক কৰিব আৰু আপোনাৰ বন্ধুবৰ্গৰ লগত ভিডিওটো শেয়াৰ কৰিব মই প্ৰায় এনেকুৱা ধৰণৰ ভিডিও মোৰ চেনেলত আপলোড কৰি থাকো ভিডিওটো ৰিলেটেড কিবা প্ৰশ্ন থাকিলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব পাৰে গতিকে যদি এতিয়ালৈকে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিওৰ লেটেষ্ট নটিফিকেশন পাবলৈ ধন্যবাদ